হাততে থকা পুৰা গাহৰি আৰু ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য ইয়াতকে আৰু কি লাগে। আমি খাব গৈছো বৰ্তমান গাহৰি। হেল্ল' নমস্কাৰ, মই আপোনালোকৰ গুঞ্জন। ৱেলকাম বেক টু মাই নিউ ব্লগ। আমি আহিছিলো ৰামঘাটত পিকনিক খাবৰ কাৰণে। পিকনিকত আহিলে যদি গাহৰি পুৰা অকণ খোৱা নাযায় কেনেকে হ'ব নহয় জানো। কৌশিক আকাশ সকলোৱে নানা ধৰণৰ যা যোগাৰত লাগি আছে। গাহৰি বেমাৰ হৈছে বুলি কৈ কিমান দিন যে গাহৰি খোৱা নাই, আজি সঁচাকৈ গাহৰিক মিছ কৰাৰ পাছত বহুত দিনৰ মূৰত গাহৰি খাবলৈ পাম। আগফালে জাষ্ট আগৰ ভিউটো চাওক না, লগতে মাজতে ডাঙৰ ডাঙৰ শিল, লগতে যদি গাহৰি পুৰা হয় আৰু কি লাগে। গাহৰি নাখাও কৰি লৈ কেইবাজনো মানুহ হৈ গ'ল। এতিয়া বোলো গাহৰি পটককে হকাও লগালগ মুখত সোমোৱাব লাগিব। ভিডিঅ' বৰ বিশেষ কৰি থাকিব নোৱাৰো কাৰণে আগতেই কৰি লৈছো। ঘৰৰ পৰাই ধুনীয়াকে লাই কেইডালমান ছিঙি আনিছো, লগতে গাহৰি তেলটোকো খাইছিলো। বহুত দিনৰ মূৰত মিছ কৰা বস্তুটো আজি ফাইনেলি খালো। পিঁয়াজখিনি সৰু সৰুকে টুকুৰা টুকুৰ কৰাৰ লগে লগতে তাতে নেমু অকণ চেপি ধনিয়া লাই দি লৈ মাংসখিনিও টুকুৰা টুকুৰ কৰি এটা আমেজ লৈ মেলি খোৱাৰহে কথা আৰু। ময়ো এতিয়া পটাপট খাওঁ নহ'লে শেষ হৈ যাব। এতিয়ালৈ বাই দেই।